বিফল বয়কট গ্যাং। বয়কট গ্যাঙে বয়কট বয়কট চিঞৰি থাকোঁতেই গ'ল। পাঠানৰ জনপ্ৰিয়তাৰ আচল ছবি দেখিলে আচৰিত হ'ব আপুনি। ভাৰতত চৌদিশে পাঠান বয়কট বয়কট ধ্বনি, কিন্তু বিশ্বৰ বিভিন্ন দেশত পাঠানৰ আছে বহুত জনপ্ৰিয়তা। প্ৰথমে মন কৰক এই দৃশ্য। এইগৰাকী হৈছে ইৰাণী যুৱতী। পাঠানৰ জনপ্ৰিয়তা পালেগৈ ইৰাণো। ইৰাণত ৰিলিজ দিয়া নহয় ছবি পাঠান, তৎসত্ত্বেও শ্বাহৰুখ খানক এনেদৰে শুভকামনা জনালে এইগৰাকী ইৰাণী যুৱতীয়ে। ছ'চিয়েল মিডিয়াত ব্যাপক ৰূপত এই ভিডিঅ' ভাইৰেল হৈ পৰিছে। আনফালে এই দৃশ্য হৈছে ছৌদি আৰৱৰ। বুৰ্জ খালিফাত বাজি উঠিল পাঠান ছবিৰ গান। পাঠানৰ ট্ৰেইলাৰ এনেদৰে মুকলি কৰা হ'ল ছৌদি আৰৱত। সেই সময়ত ছৌদি আৰৱত উপস্থিত আছিল শ্বাহৰুখ খানো। আনফালে এগৰাকী যুৱতীয়ে সুন্দৰকৈ গালে পাঠানৰ গান। এগৰাকী যুৱতী বাংলাদেশী বুলি হৈ আছে ভাইৰেল, কিন্তু নিজৰ দেশ ভাৰততেই পাঠান ছবি বয়কট কৰাৰ দাবী উত্থাপন কৰিছে একাংশ লোকে। কিন্তু শ্বাহৰুখ খানৰ ফেনসকলে আগতীয়াকৈ অধিক টিকট বুকিং কৰি ভংগ কৰিলে অভিলেখ। বয়কট গেঙক উচিত প্ৰত্যুত্তৰ দিলে শ্বাহৰুখ খানৰ ফেন্সে। নিউজ ডেস্ক, অসম লাইভ 24।